হাফলং টাউনৰ ওচৰত এটা ভিউ পইণ্ট, এটা সুন্দৰ ভিউ পইণ্ট হাফলং টাউনৰ ওচৰত। হাফলঙৰ এখন গাঁৱত আমি চাৰ্কিট হাউচ ভিউ পইণ্টলৈ আহি আছোঁ। চাৰ্কিট হাউচ ভিউ পইণ্ট আপোনালোকক দেখুৱাম, বলক চাই থাকক। যিটো পৰিৱেশ সেইটো দেখুৱাবলৈ আপোনালোকক লৈ আহি আছোঁ, চাব এতিয়া আহি আহক। চাৰ্কিট হাউচ হাফলং চাৰ্কিট হাউচ, কি সুন্দৰ পৰিৱেশ চাৰ্কিট হাউচ হাফলং। আসাম হিলছ ৰেল ষ্টেচন নিউ হাফলং, এটা সৰু ভিডিঅ' ক্লিপ। কি সুন্দৰ পৰিৱেশ হাফলং টাউনখন, হাফলং মজা মজা আল্টিমেট।